নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ ফালৰ পৰা ৰাখী বন্ধনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এতিয়া হৈছে ৰাতিপুৱাৰ 6:30। মই গা পা ধুই আজৰি হ'লোঁ। আনকালে বাৰু ইমান সোনকালে আজৰি নহওঁ, কিন্তু আজি যিহেতু শাওন মাহো চলি আছে আৰু সোমবাৰ, গতিকে মই এপাক মন্দিৰৰ পৰা আহিম বুলি ভাবিছোঁ, সেইবাবে সোনকালে গা পা ধুই আজৰি হ'লোঁ। এতিয়া মই মন্দিৰলৈ নিবৰ বাবে ফুল তুলিবলৈ গৈ আছোঁ। আপোনালোককে কওঁ, এইজোপা হৈছে ফুল যিহেতু গুৱাহাটীত বহুত বেছিকৈ গছ বন নাথাকে, মানুহৰ ঘৰত জেগাই নাথাকে যিহেতু, কিন্তু মই য'ত আছোঁ তাতে বহুত বেছি গছ বন আছে। আপোনালোকক দেখুৱাম, এইখন ইয়াতে আপুনি যি বিচাৰে প্ৰত্যেকটো বস্তুৱে আছে, মানে আপোনাৰ সৰু মানিমুনিৰ পৰা ডাঙৰ মানিমুনিলৈকে দোন বনৰ পৰা আপোনাৰ প্ৰত্যেকটো বস্তুৱে আছে। গুৱাহাটীত আছোঁ যদিও মই যোনটো ঘৰত আছোঁ ইয়াতে বিচাৰিলে চব পায়। এইজোপা বেলগছ বুজিছেনে, এইজোপা ফুল, ইয়াৰ পৰা মই দুপাহমান ফুল এতিয়া ছিঙি ল'ম। গুৱাহাটী চিটি বুলি ক'লে আচলতে এনেকুৱা ঘৰ খুব কম আছে য'ত এনেদৰে আপোনাৰ এখন বাৰী আছে গাঁৱৰ নিচিনাকৈ। এই বাৰীখনত প্ৰত্যেকবিধ গছেই আছে, মানে দৰকাৰী প্ৰত্যেকবিধ গছ আছে। যেনেকৈ আপোনাৰ ঔষধি গুণৰ গছ আছে, দ্ৰোণবন, মানিমুনি, দুপৰ টেঙা, নিম গছো আছে। আকৌ ফল মূল বুলি ক'লে আপোনাৰ পনিয়ল, আম, তাৰপিছত ডালিমৰ গছ আছে, নাৰিকলৰ গছ আছে, আকৌ আপোনাৰ কচু, ঢেকীয়া, মুঠতে ক'বলৈ বাকী নাই। মুঠতে চাটনি খাম বুলি ক'লে পুদিনা গছ আছে, মানধনিয়া আছে, মচুন্দৈ আছে, দহি কচু আছে, ক'লা কচু আছে, মুঠতে প্ৰত্যেকবিধ গছেই আছে যোনখিনি আমাৰ দৰকাৰী। ঔটেঙা গছো আছে, মুঠতে কৈ শেষ কৰিব নোৱাৰি। গুৱাহাটী চিটিৰ মাজত বুলি ক'লে আচলতে এনেকুৱা ঘৰ, এনেকুৱা এখন বাৰী থকা গাঁৱৰ নিচিনাকৈ খুব কম, কিন্তু এই বাৰীখনত প্ৰত্যেকবিধ গছেই আছে। বেল, মই ফুল আৰু বেলপাত ছিঙি ল'লোঁ। এতিয়া মই এপাক মন্দিৰৰ পৰা আহোঁগৈ, আপোনালোকক তাৰপিছত দেখুৱাই আছোঁ, চাই থাকিব। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আগৰ দিনবোৰ আকৌ ঘূৰি আহে, বেমাৰ আজাৰবোৰ যাতে লৈ যায় আৰু সকলোৱে যাতে ভালে কুশলে আমি থাকিব পাৰোঁ। মন্দিৰটো আজি প্ৰথমবাৰৰ বাবে এই মন্দিৰটোলৈ আহিছোঁ। আগতে মই একেবাৰে আচলতে মোৰ ৰুমৰ ওচৰতে, কিন্তু মই গম পোৱা নাছিলোঁ যে ইয়াত শিৱলিংগ আছে, চাকি জ্বলাব পাৰি বুলি। মই নামঘৰ বুলিহে ভাবিছিলোঁ, কিন্তু আহি খুব বেছি ভাল লাগিলে। মন্দিৰৰ পৰা আহি ৰুম পালোঁহি, এতিয়া 8 বাজিলে, মোৰ অফিচো আছে, দেৰি হৈছে। পটাপট লাল চাহ একাপ খাই লওঁ। এতিয়া মই খিচিৰি বনাই ল'লোঁ, খিচিৰি মানে মই বইল কৰি ল'লোঁ, নিমখ হালধি, মগুদাইল, চাউল আৰু ভাতকেৰেলা দুটা কাটি দিলোঁ, তাতে আলু কাটি দিলোঁ। বইল হৈ গ'ল, এইফালে চিটি মাৰিলে খিচিৰি। এতিয়া মই ফুৰণ মাৰিবৰ কাৰণে ইয়াতে দিলোঁ অকণমান গাই ঘি আৰু শুকান জলকীয়া দুটা আৰু এটা পিঁয়াজ কাটি দিছোঁ। বৰ বিশেষ একো নকৰোঁ যিহেতু খৰধৰ হৈছে। তাৰপাছত ইয়াতে মই অকণমান জলকীয়া গুড়ি, অকণমান মছলা দি তাতে খিচিৰিখিনি ফুৰণ মাৰি ল'ম। এইখিনি হৈ গ'ল, এতিয়া মই ইয়াতে দি দিম খিচিৰি। তাৰপাছত গোটেইখিনি ভালকৈ মিলাই এইখিনি ধুনীয়াকৈ মিলাই ল'লোঁ। এতিয়া মই ইয়াতে দি দিম অলপমান কচুৰি মিঠি। আপোনালোকৰ কচুৰি মিঠিটো এনেই মই দিছোঁ, মোৰ খাই অকণমান টেষ্টটো, কচুৰি মিঠিৰ গোন্ধটো ভাল লাগে খাই, সেইবাবে। আপোনালোকৰ ওচৰত যদি ধনিয়া পাত থাকে ধনিয়াও দিব পাৰে বা মানধনিয়াও দিব পাৰে, বা একো নিদিলেও যিহেতু গাই ঘিতে ফুৰণ মৰা হৈছে, খিচিৰিখিনি খুব ধুনীয়া এটা গোন্ধ অলৰেডি ওলাই আছে। ৰংটো খুব ধুনীয়া হৈছে, কিন্তু মোৰ পাকঘৰটোত অলপ পোহৰ কম, মোবাইলৰ ফ্লেশটোতহে ইমানখিনি পোহৰ ওলাইছে, খিৰিকীৰো বৰ বেছি পোহৰ নোসোমায়, সেইবাবে অকণ ৰংটো পাতল যেন লাগিছে, কিন্তু ৰংটো খুবেই ধুনীয়া হৈছে।
সৰু টিপছ এটা আপোনালোকক মই দিম। মই খিচিৰি বনালে কি কৰোঁ, গেছ বন্ধ কৰাৰ পাছত একেবাৰে শেষত এনেদৰে এক চামুচ কেঁচা গাখীৰ দি দিওঁ। আপোনালোকেও এনেদৰে খিচিৰি বনালে এক চামুচ গাখীৰ দি খাই চাবচোন, খুব টেষ্টি লাগে। এবাৰ যদি আপোনালোকে এনেদৰে গাখীৰ দি খাই চাই বাৰে বাৰে খিচিৰি বনালে আপোনালোকৰ এনেদৰে গাখীৰ দিয়ে খাবলৈ মন যাব, খুব ভাল লাগে, খিচিৰিৰ সোৱাদটোৱে সলনি হৈ যায়। আপোনালোকেও খাই চাব আৰু মোক কমেণ্টত খাই জনাবচোন কেনেকুৱা লাগে। খিচিৰি ৰেডি হৈ গ'ল, পটাপট খাম আৰু অফিচলৈ যাম। অফিচৰ পৰা আহি আকৌ আপোনালোকক লগ পাম। হেল্ল', খুব বেছি ভাগৰ লাগিছে আজি, বহুত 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 বেছি গৰম গুৱাহাটীত। চাহ গা পা ধুই চাহ খাই মই এতিয়া আজৰি হৈছোঁ আৰু আপোনালোকলৈ কিবা এটা লৈ আহিম বুলি, মানে কিবা এটা ভিডিঅ' আপোনালোকক আজি দেখুৱাম বুলি মই কালি ৰাতিৰ পৰাই ভাবি আছিলোঁ। গতিকে সেয়া আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ। আহকচোন চাওঁ মইনো কি বনাইছোঁ। এইডোখৰ গাছডোখৰ মই লৈ লৈছোঁ, লৈ এতিয়া মই ৰোকনিখনতে গোটেই গাছডোখৰ ধুনীয়াকৈ ৰুকি ল'ম। আৰু বাঁহৰ গাছ বনালে বহুতৰে কোলা হৈ যায় বা কেতিয়াবা ভেঁকুৰি যায়, কেনেদৰেনো আমি গাছ টেঙা বনালে বগা হৈ থাকে আৰু বেয়া নহয়, আজি মই আপোনালোকক দেখুৱাম। আৰু গাছ খালে বহুতে কয় যে পুৰণা বেমাৰ আকৌ হয় বুলি বা স্বাস্থ্যৰ কাৰণে বেয়া। অৱশ্যে গাছটো স্বাস্থ্যৰ কাৰণে বৰ বেছি ভাল নহয়, তথাপিও গাজৰ টেষ্টটো বেলেগ একোৱে দিব নোৱাৰে, বহুত ভাল লাগে। সেয়া মই আপোনালোকক আজি দেখুৱাম যে কেনেদৰে গাছ টেঙা বনালে আমাৰ বৰ বেছি স্বাস্থ্যৰ ক্ষতি নহয়। গোটেই গাছখিনি মই ধুনীয়াকৈ ৰুকি ল'লোঁ। এতিয়া হৈছে কি কৰিম, এখন কাপোৰত মই গোটেই গাছ চেগাখিনি দি ভালদৰে চেপি ল'ম। আপোনালোকে 100% পুৰা চেপি নিদিব, 80% চেপি, ইয়াতে 20% গাজৰ পানীটো থাকিবলৈ দিব, কিন্তু 80% মান আপোনালোকে পুৰা চেপি পানীখিনি উলিয়াই দিব। এই পানীখিনি যদি আমি এনেদৰে চেপি উলিয়াই পেলাই দিওঁ তেতিয়াহ'লে আমাক গাজে বহুত বেছি স্বাস্থ্যৰ ক্ষতি কৰিব নোৱাৰে, মানে খালে বহুতৰ কিবাকিবি প্ৰব্লেম হয়। বহুতে কয় যে গাৰ বিষো হয় বা পুৰণা যি বেমাৰ আছিলে সেয়া আকৌ নতুনকৈ আৰম্ভ হয় বুলি, কিন্তু এনেদৰে যদি আপোনালোকে 80% পানী চেপি উলিয়াই দিয়ে কিন্তু গাজৰ টেষ্টটো থাকিবলৈ, ইয়াতে 20% আমি টেষ্ট এৰিব লাগিব। 20% যদি আমি গোটেই 100% চেপি দিওঁ তেনেহ'লে কিন্তু গাছ চেগাখিনিৰ সোৱাদ এনেকীয়া হৈ যাব। এইখিনি মই ধুনীয়াকৈ চেপি ল'লোঁ, এতিয়া একো কৰিবলগীয়া নাই। আপোনালোকে এটা টেমা ল'ব, চফাকৈ মুচি গাচি টেমাটো ল'ব, তাতেই গোটেই গাছখিনি দি দিম। দি মই যিমানখিনি পানী 80% মই পানী চেপি পেলাই দিছিলোঁ সেই সিমানখিনি পানীয়ে মই আকৌ গাছখিনিত ঢালি দিম আৰু ঢালি 7-8 দিনমানৰ কাৰণে তেনেদৰে এয়াৰ টাইট কৰি টেমাটো থৈ দিম। তাৰপাছতে আমাৰ গাছ টেঙা ৰেডি হৈ যাব আৰু একোৱে কৰিব নালাগে। এইটো মই টেমাটো লৈছোঁ, ইয়াতে মই গোটেই গাছখিনি দি দিছোঁ। দি সেই যিমানখিনি পানী মই চেপি পেলাইছিলোঁ সিমানখিনিয়ে পানী মই ইয়াত দি এয়াৰ টাইট কৰি টেমাটো 1 সপ্তাহমানৰ কাৰণে থৈ দিম। তাৰপাছত যেতিয়া আপোনালোকে খুলি চাব গাছখিনি কোলাও নহয়, নেভেঁকুৰেও আৰু বেয়া গোন্ধও নোলায়, খুব ধুনীয়া, একদম বগা ধুনীয়া গাছ একদম আপোনালোকৰ ৰেডি হৈ যাব। এনেদৰে গাছ টেঙা বনাই খাই চাবচোন। আজিৰ ভিডিঅ'টো তেনেহ'লে বন্ধুসকল মই ইমানতে সামৰিছোঁ। আজি দিনটোতনো মই কি কি কৰিলোঁ সেয়া আপোনালোকক দেখুৱালোঁ, কিন্তু বৰ বিশেষ একো দেখুৱাব নোৱাৰিলোঁ যিহেতু দিনটো মোৰ অফিচতে গ'ল। আহি গাছখিনি বনাই আপোনালোকক দেখুৱালোঁ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই এনেদৰে ভিডিঅ' দি থাকিলে আপোনালোকে আগতীয়াকৈ পাই থাকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।